নমস্কাৰ চাক্সে আছাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ তো আজিৰ এই ভিডিঅ'টোত আমি কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম আৰু এই প্ৰশ্ন উত্তৰসমূহ অসম চৰকাৰৰ বিভিন্ন ধৰণৰ পৰীক্ষাত আমি দেখা পাওঁ তো গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো প্ৰথমটো প্ৰশ্ন হৈছে অসমৰ নৱ বৈষ্ণৱ ধৰ্মৰ গুৰি ধাৰতাজন কোন আছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে শংকৰদেৱ মাধৱদেৱ অনন্ত কন্দলী আৰু মাধৱ কন্দলী ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে শংকৰদেৱ দ্বিতীয়টো কুৱেশ্যন হৈছে ৰামানন্দৰ প্ৰধান শিষ্য কোন আছিল ত' ইয়াতে চাৰিটা অপশ্বন দিয়া আছে কবিৰ মাধৱদেৱ অনন্ত কন্দলী মাধৱ কণ্ডলী ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে কবিৰ নেক্সট কুৱেশ্যন শংকৰদেৱক কোনজন ৰজাই ধৰ্ম প্ৰচাৰ কৰিছিল তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে নৰনাৰায়ণ চুকাফা বিশ্বসিংহ আৰু চক্ৰধসিংহ ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে নৰনাৰায়ণ বৰ্তমান শোণিতপুৰ আৰু নগাঁও জিলা সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰৰ দলংখনৰ নাম কি তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে শৰাইঘাট দলং নৰনাৰায়ণ সেতু কলিয়া ভোমৰা দলং আৰু বুঢ়ী দিহিং ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে এনচাৰ চি কলিয়া ভোমৰা দলং নেক্সট কুৱেশ্যন অসমত মানৰ তৃতীয় আক্ৰমণ কিমান চনত হৈছিল ত' ইয়াতে অপশ্যনত দিয়া আছে ওঠৰশ পঁচিছ চনত ওঠৰশ বিছ চনত ওঠৰশ চল্লিছ চনত আৰু ওঠৰশ একৈছ চনত ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ওঠৰশ একৈছ চন নেক্সট কুৱেশ্যন বুদ্ধদেৱে প্ৰথমে ক'ত ধৰ্মবাণী প্ৰচাৰ কৰিছিল তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে গয়া ৰাজগৃহ পাটলিপুত্ৰ আৰু হাৰণাথ ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চাৰি নম্বৰ হাৰণাথ নেক্সট কুৱেশ্যন চীনা পৰিব্ৰাজক হিউৱেনচাঙে কামৰূপ ভ্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ভাস্কৰ বৰ্মন মহেন্দ্ৰ বৰ্মন স্থিত বৰ্মন আৰু কল্যাণ বৰ্মন ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ভাস্কৰ বৰ্মন বৰ্মন বংশৰ কণগৰাকী ৰাজকুমাৰীক কাশ্মীৰৰ ৰজা মেঘ বাহনলৈ বিয়া দিয়া হৈছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ৰাজ্যমতী ভানুমতী অমৃতপ্ৰভা ইন্দ্ৰমতী তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে অমৃত প্ৰভা হৰ্ষচৰিতৰ লেখক কোন আছিল তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে বানভট্ট কালিদাস বিশাষা দত্ত আৰু কৌতুল্য ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে বানভট্ট শিৱসাগৰৰ ৰংঘৰটো কঞ্জন স্বৰ্গদেউৰ দিনত সজোৱা হৈছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ৰুদ্ৰসিংহ প্ৰমত সিংহ ৰাজেশ্বৰ সিংহ আৰু শিৱসিংহ ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে প্ৰমত সিংহ অসমৰ আটাইতকৈ ওখ দৌলটো কোনটো তো ইয়াতে তিনিটা অপশ্যন দিয়া আছে শিৱদৌল দেৱী দৌল আৰু বিষ্ণুদল ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে শিৱদৌল আহোমৰ ৰাজবংশৰ শেষৰজন ৰজা কোন আছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে চন্দ্ৰকান্ত সিংহ পুৰন্দৰ সিংহ যোগেশ্বৰ সিংহ আৰু ওপৰৰ এটাও শুদ্ধ নহয় ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে পুৰন্দৰ সিংহ নেক্সট কুৱেশ্যন মানে প্ৰথমবাৰ অসম আক্ৰমণ কৰাত অসমৰ ৰজা কোন আছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে চুকাফা প্ৰতাপ সিংহ শিৱসিংহ আৰু চন্দ্ৰকান্ত সিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চন্দ্ৰকান্ত সিংহ নেক্সট কুৱেশ্যন ইয়ানডাবু সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ওঠৰশ ছাব্বিছ ওঠৰশ আঠাইছ ওঠৰশ বিছ আৰু ওঠৰশ চৌব্বিছ ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ওঠৰশ ছাব্বিছ মাইবাং চহৰ কণখন নদীৰ পাৰত অৱস্থিত ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে বুঢ়ী দিহিং দিছাং দিশ আৰু মাহোৰ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে মাহোৰ শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ষোল্লশ সত্তৰ চনত ষোল্লশ এসত্তৰ ষোল্লশ বাসত্তৰ আৰু পোন্ধৰশ এসত্তৰ ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ষোল্লশ এসত্তৰ নেক্সট কুৱেশ্যন কোনজন আহোম ৰজাৰ দিনত মহামৰীয়া বিদ্ৰোহ হৈছিল তো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে স্বৰ্গদেউ লক্ষ্মীসিংহ চুহুংবুং চুকাফা আৰু প্ৰমত্ব সিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে স্বৰ্গদেউ লক্ষ্মীসিংহ আহোমসকল অহাৰ আগত অসমত কোন ৰজাই ৰাজত্ব কৰিছিল ত' ইয়াতে তিনিটা অপশ্যন দিয়া আছে বৰ্মন বংশৰ ৰজা কোচ ৰজা আৰু স্বৰ্গদেউসকল তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে কোচ ৰজা নেক্সট কুৱেশ্যন অসমলৈ মানসকলক কোণে আনিছিল ত' চাৰিটা অপশ্যন দিয়া আছে লাচিত বৰফুকনে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই বদন ফুকনে গদাধৰ সিংহই ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে বদন ফুকনে শিৱসাগৰত কাৰেংঘৰ কোণে সজাইছিল ত' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে স্বৰ্গদেউ চক্ৰধ্বজ সিংহ চুকাফা স্বৰ্গদেউ প্ৰমত্ত সিংহ আৰু স্বৰ্গদেউ ৰুদ্ৰসিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে স্বৰ্গদেউ প্ৰমত্ব সিংহই নামদাং নৈৰ ওপৰত কোন ৰজাই শিলৰ শাকো নিৰ্মাণ কৰিছিল ত' তিনিটা অপশ্যন দিয়া আছে স্বৰ্গদেউ প্ৰতাপ সিংহ মহাৰাজ ৰুদ্ৰসিংহ আৰু লক্ষ্মীসিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে মহাৰাজ ৰুদ্ৰসিংহ অশ্বক্ৰান্ত আৰু দীৰ্ঘেশ্বৰী দৌল কোন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল তো চাৰিটা অপশ্যন দিয়া আছে স্বৰ্গদেউ শিৱসিংহ গদাধৰ সিংহ ৰত্নধ্বজ সিংহ আৰু চক্ৰধ্বজ সিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে স্বৰ্গদেউ শিৱসিংহ দিহিঙীয়া ৰজা হিচাপে কাক জনা যায় তো চাৰিটা অপশ্যন দিয়া আছে চুকাফা নৰনাৰায়ণ চুলি কফা আৰু চুহুংমুং ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চুহুংমুং হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজনৰ নাম কি আছিল তো তিনিটা অপশ্যন দিয়া আছে চুলি কফা শিৱসিংহ আৰু চুহুংমুং তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে চুহুংমুং আটাইতকৈ কম বয়সৰ আহোম ৰজাজনৰ নাম কি তিনিটা অপশ্যন দিয়া আছে চুহুংমুং ৰত্নধ্বজ সিংহ শিৱসিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ৰত্নধ্বজ সিংহ কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল চাৰিটা অপশ্যন দিয়া আছে লাই কৰ গমধৰ কৰ ৰাজেশ্বৰ সিংহ আৰু ৰুদ্ৰসিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে গমধৰ কোঁৱৰ অসমীয়া বুৰঞ্জীত ল'ৰা ৰজা হিচাপে কাক জনা যায় তো চাৰিটা অপশ্যন দিয়া আছে চুকাফা চুহুংমুং ৰত্নধৰ সিংহ আৰু নৰনাৰায়ণ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে ৰত্নধ্বজ সিংহ ধদৰ আলি আৰু অঁকা আলি কণজন ৰজাৰ দিনত নিৰ্মাণ কৰিছিল চাৰিটা অপশ্যন দিয়া আছে শিৱসিংহ ৰাজেশ্বৰ সিংহ গদাধৰ সিংহ আৰু ৰুদ্ৰসিংহ তো ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে গদাধৰ সিংহ তো বন্ধু অকল আজিৰ এই ভিডিঅ'টোত আমি এইকেইটা প্ৰশ্ন উত্তৰ আলোচনা কৰিলোঁ আৰু এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব ধন্যবাদ